নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামী চেতু গোষ্ঠীয়ে আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম পাৰ্ট ফ'ৰ ভিডিঅ'টো আলোচনা কৰিম ইণ্ডিয়ান জি কে আৰু ইণ্ডিয়ান হিষ্ট্ৰীৰ ছ' আপোনালোকে যদি পাৰ্ট ওৱান পাৰ্ট টু আৰু পাৰ্ট থ্ৰীটো চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত আছে লিংকটো আপোনালোকে তাত গৈয়ো চাব পাৰিব নহ'লে আপোনালোকে চেনেলত গৈও চাব পাৰিব ভিডিঅ'কেইটা আৰু এইখিনিতে কৈ থওঁ আপোনালোকৰ বহুতেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছ' এইটি পাৰ্চেণ্ট মানুহে ছাবস্ক্ৰাইব কৰা নাই ছ' আপোনালোকে মোৰ ভিডিঅ' চাই কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰে ছ' ছাবস্ক্ৰাইবটো কৰি দিব ছাবস্ক্ৰাইবটো ফ্ৰী হয় ছ' ছাবস্ক্ৰাইব কৰিলে আপোনালোকে কোনো ধৰণৰ পইচা দিব নালাগে ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইখিনিতে কৈ থওঁ আপোনালোকে নিজকে পৰীক্ষা কৰি চাবৰ বাবে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে ভিডিঅ'টো পষ্ট কৰি পেলাই আৰু যদি কুৱেশ্যন যদি ভুল হয় কিবা তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটোত আছে বৃহত্তম ৰাজ্য ৰাজস্থানৰ মাটিকালি কিমান ৰাজস্থানৰ এৰিয়া কিমান হেৰু দিছে অপশ্যনবিলাক চাওক এবাৰ কিমান কিমান দিয়া আছে আৰু কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চি টো তিনি লাখ বিয়াল্লিছ হাজাৰ দুশ তিৰান্নব্বৈ বৰ্গ কিলোমিটাৰ থ্ৰী লেক্স ফৰ্টি টু থাউজেণ্ড টু হাণ্ড্ৰেড নাইণ্টি থ্ৰী স্কোৱাৰ কিলোমিটাৰ ছ' মনত ৰাখিব ৰাজস্থানৰ মাটিকেলি হৈছে তিনি লাখ বিয়াল্লিছ হাজাৰ দুশ তিৰান্নব্বৈ বৰ্গ কিলোমিটাৰ নেক্সট কুৱেশ্যনটো গৈছোঁ ভাৰতৰ দীৰ্ঘতম দলং কোনখন নদীৰ ওপৰত আছে অপশ্যনবিলাক চাওক কি কি দিয়া আছে মহানদী ব্ৰহ্মপুত্ৰ কাবেৰী লোহিত নদী দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ ডি টু লোহিত নদীৰ ওপৰত আছে ধলাশদীয়া ব্ৰীজখন আৰু ধলাশদীয়া ব্ৰীজখন ক'ত আছে আমাৰ অসমত আছে ছ' ভাৰতৰ দীৰ্ঘতম দলং আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে নাইন পইণ্ট ফিফটিন কিলোমিটাৰ নেক্সট কুৱেশ্যন কৈছোঁ বৃহত্তম মৰুভূমিত থৰ ভাৰতৰ কোন ৰাজ্যত অৱস্থিত ছ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অপশ্যনবিলাক চক এবাৰ কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চিটো ৰাজস্থানত আছে থৰ মৰুভূমি আছে ৰাজস্থান আৰু বৃহত্তম মৰুভূমি হৈছে পৃথিৱীৰ চাহাৰা চ' মনত ৰাখিব চাহাৰা ডে ডেজাৰ্ট হৈছে বৃহত্তম পৃথিৱীৰ নেক্সট কুৱেশ্যন গৈছোঁ ইলোৰা ভাৰতৰ কোন ৰাজ্যত অৱস্থিত ইলোৰা ক'ত আছে সেইটো সুধিছে অপশ্যনবিলাক চাওক এবাৰ ইয়াৰ শুদ্ধহঁতৰ হৈছে মহাৰাষ্ট্ৰত আছে ইলোৰা অপশ্যন নাম্বাৰ বি টো শুদ্ধহঁতৰ নেক্সট কুৱেশ্যন গৈছোঁ ভাৰতৰ বৃহত্তম ৰাজ্য কোনখন ছ' ইয়াৰ শুদ্ধতৰ হ'ব ৰাজস্থান হৈছে ভাৰতৰ বৃহত্তম ৰাজ্য চ' মাটিকালি কিমান আপোনালোকে মনত ৰাখিব প্ৰথম কুৱেশ্যনটোতে দিয়া আছিলে নেক্সট কুৱেশ্যন কিমান চনত কুটুম মিনাৰ নিৰ্মাণ কৰা হয় ছ' কিমান চনত নিৰ্মাণ কৰা হৈছিলে নিৰ্মাণ কৰা হৈছিলে এহেজাৰ এশ নিৰান্নব্বৈ চনত খ্ৰীষ্টাব্দত ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি নাইনত আৰু কমপ্লিট হৈছিলে এহেজাৰ এশ বিছত ছ' মনত ৰাখিব কমপ্লিট হৈছিলে এহেজাৰ এশ বিছত আপোনালোকক দেখাই দিছোঁ কুটুব মিনাৰটো কত আছে মিনাৰ ইন দিল্লি আছে হাইটটো হৈছে ছেভেণ্টি টু পইণ্ট ফাইভ মিটাৰ টু হাণ্ড্ৰেড থাৰ্টি এইট ফিট ঠিক আছে স মনে ৰাখিব ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হয় কেতিয়া বনাইছিলে ষ্টাৰ্টেড ইন ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি নাইন বাই কুটুবুদ্দিন আইভাকে বনাইছিলে আৰু কমপ্লিট কৰিছিলে ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি বাই হিজ ছন ইন ল' ইলুটমিছে কমপ্লিট কৰিছিলে ঠিক আছে প্ৰথম ষ্টাৰ্ট কৰিছিলে কুটুবুদিন আইভাকে নাইনটিন ছৰি ইলেভেন হাণ্ড্ৰেড নাইণ্টি নাইনত কৈছিলে আৰু বাৰশ বিছ চনত কমপ্লিট হৈছিলে আৰু কমপ্লিট কোনে কৈছিলে ইলুটমিছে কৈছিলে চ' মনত ৰাখিব খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেক্সট কুৱেশ্যনটো গৈছোঁ পৃথিৱীৰ সৰ্ববৃহৎ কোম্পানীটো কি সৰ্ববৃহৎ কৈছে ঠিক আছে নাম্বাৰ ওৱান কৰা নহয় চ' আপোনালোকে ভাবিব পৰা পাৰে এপলটো নাম্বাৰ ওৱান হয় কিন্তু সৰ্ববৃহৎ কৈছে সেইটো কাৰণে ৱাল ৱালমাৰ্টটো হৈছে সৰ্ববৃহৎ কোম্পানী ৱালমাৰ্টটো এইটো ৱালমাৰ্টটো স্পেলিংটো ভুল আছে চ' ছাইডত মই লিখি দিছোঁ ৱালমাৰ্ট বুলি চ' আপোনালোকে চাই ল'ব যদি এইটো কুৱেশ্যনৰ এন্সাৰ ভুল হয় তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে আপোনালোকে কমেণ্ট কৰকচোন এতিয়াই নেক্সট কুৱেশ্যনটো গৈছোঁ পৃথিৱীৰ সৰ্ববৃহৎ এয়াৰলাইনছটো কি অপশ্যনবিলাক চাওক এবাৰ ডেল্টা এয়াৰলাইনছ আমেৰিকা এয়াৰ এছিয়া লোফ থাঞ্চ জাৰ্মানী আৰু এটাও নহয় দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে ডেল্টা এয়াৰলাইনছ আমেৰিকা হৈছে সৰ্ববৃহৎ এয়াৰলাইনছ পৃথিৱীৰ নেক্সট কুৱেশ্যনটো গৈছোঁ পৃথিৱীৰ দীৰ্ঘতম ৰে'লপথ কোনটো অপশ্যনবিলাক চাওক এবাৰ যেতিয়া আপোনালোকে অপশ্যনবিলাক চালে গম পাব অপশ্যনবিলাক এবাৰ চাওক চ' তেতিয়া আপোনালোকক মনত ৰখি যাব ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বিটো ট্ৰাঞ্চ দ্য ট্ৰাঞ্চ চাইবেৰীয়ান ৰে'লৱে' ট্ৰাঞ্চ চাইবেৰীয়ান ৰেলৱে হৈছে পৃথিৱীৰ দীৰ্ঘতম ৰেলপথটো ছ' সেইটো মই দেখাই দিছোঁ গুগুলৰ পৰা লৈছোঁ দ্য ট্ৰাঞ্চ চাইবেৰীয়ান ৰেলৱে হৈছে ৱৰ্ল্ডছ লংগেষ্ট ডাইৰেক্ট ৰে'ল ৰোড ৰানিং ফ'ৰ নাইন থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি নাইন কিলোমিটাৰছ অ'ৰ ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফিফটি থ্ৰী মাইলচ ঠিক আছে ট্ৰাঞ্চ চাইবাৰিয়ান ৰেলৱে অপশ্যন নম্বৰ বি টো হৈছে শুদ্ধ ধন নেক্সট কুৱেশ্যন কৈছোঁ নীতি আয়োগৰ অধ্যক্ষ কোন চ' অপশ্যনবিলাক চাওক এবাৰ প্ৰধানমন্ত্ৰী বিত্ত সচিব বিত্তমন্ত্ৰী আৰু ৰাষ্ট্ৰপতি দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে প্ৰধানমন্ত্ৰী হৈছে নীতি আয়োগৰ অধ্যক্ষ অপশ্যন নম্বৰ এইটো হৈছে শুদ্ধতৰ ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত আছে ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত আছে অপশ্যন চব নিউয়ৰ্ক জেনেভা পেৰিছ ৱাশ্বিংটন দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে নিউয়ৰ্কত আছে ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় কোন দেশৰ স্বাধীনতা যুঁজাৰু আছিল শেষ মুজিবৰ ৰহমান অপশ্যনবিলাক কি কি দিয়া আছে চাওক ইণ্ডোনেছিয়া বাংলাদেশ ভূটান আৰু আফগানিস্তান দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে বাংলাদেশৰ আছিলে অপশ্যন নাম্বাৰ বি টো শুদ্ধতৰ শিখ ধৰ্মৰ পবিত্ৰ তীৰ্থস্থান স্বৰ্ণ মন্দিৰ গ'ল্ডেন টেম্পুল ক'ত আছে অপশ্যনবিলাক চাওক কি কি দিয়া আছে অমৃতসৰ গুৰুগ্ৰাম ফৰিদাবাদ আৰু কৰ্পালত দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ এ টো অমৃতসৰত আছে পাঞ্জাৱৰ অমৃতসৰত আছে গ'ল্ডেন টেম্পুল স্বৰ্ণ মন্দিৰ সিংহলৰ নতুন নামটো হৈছে অপশ্যনবিলাক দিয়া হৈছে নাগালেণ্ড শ্ৰীলংকা মেঘালয় আন্দামান দিয়া আছে এশুদ্ধতৰ হৈছে শ্ৰীলংকা হৈছে সিংহলৰ নতুন নাম অপশ্যন নাম্বাৰ বি ৰবীন্দ্ৰনাথ ঠাকুৰে সাহিত্যৰ বাবে নবেল বঁটা কিমান চনত লাভ কৰিছিল অপশ্যনবিলাক চাওক নাইণ্টিন ইলেভেন নাইণ্টিন ফিফটিন নাইণ্টিন থাৰ্টিন আৰু নাইণ্টিন চেভেণ্টিন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে নাইণ্টিন থাৰ্টিনত পাইছিলে ৰবীন্দ্ৰনাথ ঠাকুৰে সাহিত্যৰ বাবে নোবেল বঁটা ঊনৈছশ তেৰ চনত প্ৰথম ডাবিং কৰা অসমীয়া ছবিখনৰ নাম কি ছ' এইটো কুৱেশ্যন আমাৰ অসমৰ আহি গ'ল অপশ্যনবিলাক আছে প্ৰতিধ্বনি অনিবাণ পুবেৰুণ আৰু ভাগ্য দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভাগ্য প্ৰথম ডাবিং কৰা অসমীয়া ছবিখনৰ নাম মনত ৰাখিব ভাগ্য ভাৰতৰ বনপুৰুষ বুলি কাক জনা যায় অপশ্যনবিলাক দিয়া আছে মাইক পাণ্ডে সুন্দৰলাল বহুগুণা যাদৱ পায়েং কেলেন পাক্কুদান দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে যাদৱ পায়েঙক ভাৰতৰ বনপুৰুষ বুলি জনা যায় যাদৱ যাদৱ পায়েংকৰ হৈ আমাৰ অসমৰ হয় ঠিক আছে নেক্সট কুৱেশ্যন শ্বিলং ক'ত আছে শ্বিলং কোনটো পাহাৰত আছে অপশ্যনবিলাক দিয়া আছে মিকিৰ পাহাৰ খাছী পাহাৰ গাৰু পাহাৰ আৰু নগা পাহাৰ দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে খাচী পাহাৰত আছে শ্বিলং নেক্সট কুৱেশ্যন কৈছোঁ চেবী কেতিয়া গঠন কৰা হৈছিল চ' আপোনালোকে কমেণ্ট কৰি জনাব চেবিৰ ফুল ফৰ্মটো কমেণ্ট কৰি জনাব যাতে আপোনালোকৰ ৰিভিজন হয় অপশ্যনবিলাক ডেট দিয়া আছে নাইণ্টিন ফিফটি ফাইভ নাইণ্টিন নাইণ্টি টু নাইণ্টিন নাইণ্টি ওৱান আৰু নাইণ্টিন ফিফটি ওৱান দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে নাইণ্টিন নাইণ্টি টুত ঊনৈছশ বিয়ান বিৰান্নব্বৈ চনত ছেবি গঠন কৰা হৈছিলে ছ' চেবিৰ ফুল ফৰ্মটো আপোনালোকে কমেণ্ট কৰিব তাজমহল কোনখন ৰাজ্যত আছে চ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ শুদ্ধতৰ হৈছে ইউ পিত আছে উত্তৰ প্ৰদেশত আছে ডিচকভাৰী অৱ ইণ্ডিয়া গ্ৰন্থখনৰ লেখক কোন অপশনবিল এবাৰ মহাত্মা গান্ধী চেতন ভকত জৱাহৰলাল নেহেরু অমিতা গৌতম দিয়া আছে এ শুদ্ধটো হৈছে জৱাহৰলাল নেহরুয় লিখিছিলে ডিসকভারি অফ ইন্ডিয়া মাই এক্সপিমেন্স উইথ ট্রুথ গ্ৰন্থখনৰ লেখক এবাৰ মাই এক্সপিমেন্স উইথ ট্রুথ হৈছে মহাত্মা গান্ধী অপশন নাম্বাৰ বি টি শুদ্ধর উইংছ অৱ ফায়াৰ গ্ৰন্থৰ লেখক অপশ্বনবিলাক চাওক এ পি জে আব্দুল কালাম মহাত্মা গান্ধী বিক্ৰম চেঠ জৱাহৰলাল নেহেৰু দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে এ পি জে আব্দুল কালাম উইংছ অফ ফায়াৰ গ্ৰন্থখন লিখিছিলে এ পি জে আব্দুল কালামে পৃথিৱীৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতাটো কি অপশ্যনবিলাক দিয়া হৈছে বিশ্বকাপ ফুটবল অলিম্পিক এছিয়ান গেমছ কমনৱেলথ গেমছ দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে অলিম্পিক হৈছে পৃথিৱীৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অপশ্যন নাম্বাৰ বি টো শুদ্ধহঁতৰ লাষ্ট কুৱেশ্যনত গৈছোঁ অলিম্পিক খেলৰ জন্ম ক'ত হৈছিলে অলিম্পিক খেলৰ জন্ম হৈছিলে ক'ত হৈছিলে গ্ৰীচত হৈছিলে ঠিক আছে অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধহঁতৰ ছ' আপোনালোকক মই দেখাই দিছোঁ দ্য ফাৰ্ষ্ট মডাৰ্ণ অলিম্পিক ৱেৰ হেল্ড ইন এথেন্স গ্ৰীছ ইন এইটিন নাইনটি ছিক্সত চ' ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটাই আছিলে কৈছোঁ আৰু যদি ভাল পালে চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে ধন্যবাদ